ৰাতিপুৱা সময়কণ যে ব্যস্ততাৰ সময়, একেবাৰে বহি পেলাই চাহকাপ খাবলৈও সময় নাই। মই এতিয়া থিয় থিয়ে চাহকাপ খাই লৈছোঁ আৰু সুপ্ৰভাত বন্ধুসকল, আজি ব্লগটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। পুৱা গধূলি গোঁসাই কাম কৰি মনটো পবিত্ৰ যেন লাগে। আজি ব্ৰেকফাষ্টত চেৱৈ বনাম বুলিয়ে ভাবিলোঁ। অকণমান ঘিত তেজপাত আৰু ইলাচি এটাও দি দিলোঁ আৰু এতিয়া মই চেৱৈখিনি অকণমান ৰঙচুৱাকৈ ভাজিও লৈছোঁ। চেৱৈ খাই যে বিৰাটেই ভাল লাগে। আজি পিছে মই মিঠা চেৱৈ বনাম। নিমখীয়া চেৱৈও খাই ভাল লাগে। নিমখীয়া চেৱৈটো যে চাওমিনৰ নিচিনা লাগে খাই পেলাই। সা সলনিকে যিকোনো খাদ্য খাই বহুতেই ভাল লাগে। এতিয়া মই আন্দাজমতে চেনিও দি দিছোঁ। বেছিকৈ চেনি হ'লেও চেৱৈ খাবলৈ বেয়া, বেছি কমটি হ'লেও খাবলৈ বেয়া। চেৱৈখিনি ধুনীয়াকৈ ভজাও হৈ গ'ল। এতিয়া মই অলপ গাখীৰতে সিজাই দিম। এতিয়া চেৱৈখিনি মই কমটি জুইত ঢাক মাৰি দিম। চেৱৈ বনাওঁতে কিন্তু বেছি সময় নালাগে, কমটি সময়তে চেৱৈ বনাব পাৰি। বিশেষকৈ মিঠা চেৱৈ, নিমখীয়া চেৱৈটো ইমান সময় নালাগে, তথাপিও তাৰমানে চব্জি তব্জি দিওঁতে অকণমান সময় লাগেতো। এতিয়া মই আন্দাজমতে ঘিউ দি দিছোঁ। চেৱৈত অকণমান ঘিউ দিলে খাবলৈও ভাল লাগে। অকণমান শুকোৱা নিচিনা হোৱাৰ পাছত মই আগতীয়াকৈ অকণমান ঘিত ভাজি থোৱা কাজু খিচমিচো দি দিছোঁ। কাজু খিচমিচ চেৱৈত দিলে খাবলৈ বিৰাটেই ভাল লাগে। এতিয়া অকণমান মই পনীয়াকেই চেৱৈ আজি বনালোঁ, খাবলৈও লৈ লৈছোঁ। আজি ৰেকখন ভালকৈ মুচি এতিয়া বস্তুবিলাক অকণমান চিজিলো কৰি ল'লোঁ। আজি বাকলি থকা মগু দাইল বনাম বুলিয়ে ভাবিছোঁ। আগতীয়াকৈ মই মগু দাইলখিনি তিয়াই থৈ দিছিলোঁ। এতিয়া চুকুৰাখিনি মই ভালকৈ ধুই ল'ব লাগিব। ভালকৈ চুকুৰাখিনি সৈতে ধুইও ল'লোঁ আৰু মই স্কোৱাচ এটাও এনেকৈ টুকুৰ টুকুৰকৈ কাটি ল'লোঁ আৰু মই পিঁয়াজ নহৰু আদাও এনেকৈ মই বাতি এটাত কাটি থৈ দিছোঁ। মই আগতীয়াকৈ তেলখিনি গৰম কৰি থৈ দিছিলোঁ। তেলতে মই মিঠি গুটি দুটামান দি পিঁয়াজ নহৰু আদাও এনেকৈ দি দিলোঁ। অকণমান সময় লৰাই লৈছোঁ। এতিয়া মই দাইল আৰু স্কোৱাচো দি দিছোঁ। অকণমান সময়হে পিছে ভাজিম, বেছি সময় মই নাভাজোঁ। কাৰণ দাইলটো অকণমান মই কমটি ভজা হ'লে কিছুমান দাইল খাই বেছি ভাল পাওঁ। এতিয়া মই আন্দাজমতে নিমখো দি দিছোঁ, সেই অনুসৰি মই হালধিও দি দিছোঁ। আপোনালোকে বাৰু বাকলি থকা মগু দাইল খাই ভাল পায়নে নে প্ৰসাদ হিচাপে খায়? চবেই মগু দাইল বেলেগ বেলেগ ধৰণৰ খাই ভাল পায়। মই কিন্তু এনেকৈ বইলকৈ এনেকৈ খাই বিৰাটেই ভাল পাওঁ, মা মছলা নিদিয়াকৈ। ভাতৰ লগতে হওক বা ৰুটিৰ লগতে হওক, সকলো দাইল যে বেলেগ বেলেগ ধৰণকৈ খাই ভাল লাগে, মই পিছে এয়া দাইল মই এনেকৈ খাইহে ভাল পাওঁ। এতিয়া মই আন্দাজমতে পানীও দি দিলোঁ। দাইলখিনি হোৱাৰ পাছত কাৰিপট এটাত কাঢ়ি ল'লোঁ। অতি সহজতে আৰু কমটি সময়তে হোৱা বস্তু হৈছে মচুন্দৰী পিটিকা। মচুন্দৰী পিটিকা বনাওঁতে মই বিশেষ একো দিয়া নাই, নহৰু আৰু পানী অকণমান দি দিছিলোঁ আৰু আন্দাজমতে নিমখ অকণমান দি দিছিলোঁ। কমটি সময়ৰ ভিতৰতে মচুন্দৰীও সিজিলে। মচুন্দৰী পেটৰ কাৰণে সাংঘাতিক ভাল আৰু স্বাস্থ্যৰ কাৰণে সাংঘাতিক ভাল। আজি তিয়ঁহ আৰু কেঁচা আমৰ চাটনি এবিধ কৰিম বুলি ভাবিছোঁ, বিশেষ একো নালাগে। এতিয়া মই এই আমৰো এনেকৈ বাকলি গুচাই লৈছোঁ। এই চাটনি বিধ খাই যে বিৰাটেই ভাল লাগে, জানানে? এয়া ভাতৰ লগত বিশেষকৈ কেঁচা আমৰ চাটনি বিৰাটেই খাই ভাল লাগে। এয়া তিয়ঁহৰ এনেকৈ বাকলিও গুচাই লৈছোঁ। আপোনালোকৰ চাটনিৰ ভিতৰত কোনবিধ চাটনি প্ৰিয় আৰু কেঁচা আম আপোনালোকে কেনেকৈ খাই ভাল পায়? টক খাই ভাল পায় নে চাটনি খাই ভাল পায়, সেইটো কমেণ্টত জনাব দেই। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই, ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব। এতিয়া মই শ্লাইচাৰত আমো এনেকৈ মাৰি লৈছোঁ। টিঙো এনেকৈ শ্লাইচাৰত মাৰি লৈছোঁ। শ্লাইচাৰত মাৰিলে আচলতে সেইটো এটা টেষ্টটো বেলেগ থাকে, মিক্সিত মৰা টেষ্টটো বেলেগ থাকে, গোটা টেষ্টটো বেলেগ থাকে, নহয়নে বাৰু? চাটনিও শ্লাইচত মৰা হৈয়ে গৈছে। এতিয়া মই আন্দাজমতে নিমখো দি দিছোঁ আৰু মিঠাতেলটো চাটনিত লাগিবই। মিঠাতেল অকণমান দি দিছোঁ, বেছিকৈ মই সাধাৰণতে তেল ব্যৱহাৰ নকৰোঁ। আৰু কেঁচা আমৰ গোন্ধটো যে ইমান ধুনীয়াকৈ ওলাইছে নহয়, বিৰাটেই ভাল লাগে জানাতে। আৰু টৰ্ক হ'লেও খাই বিৰাট ভাল লাগে। এতিয়া মই এনেকৈ ধুনীয়াকৈ সানিও লৈছোঁ।
মই এবিধ চাটনি নহয় অকল দুটা বস্তু হ'লেই ভাল পাওঁ, জানেনে? জলকীয়া চলকীয়া থাকিলে মই বৰ এটা ভাল নাপাওঁ। একদম চিম্পলকৈ চাটনিবিধ খাই ভাল লাগে মোৰ। এতিয়া চাটনি বনোৱাও হৈ গ'ল, এতিয়া মই এনেকৈ পুদিনা পাত দি দিছোঁ। ইমান ভাল লাগিছে চব গোটেইখিনি গ্ৰীণ। এটা ফুল্লি ৰিফ্ৰেছিং আৰু হাইড্ৰেটেড চাটনি ভাতৰ লগত নহ'লে চাহৰ লগত পকৰি খাই বিৰাটেই ভাল লাগে। মই বেচন লৈ লৈছোঁ, আন্দাজ মতে পিঁয়াজো দি দিছোঁ, মিহি মিহিকৈ কুটি লৈছোঁ। বেছিকৈ পিঁয়াজ আজি দিয়া নাই, পিঁয়াজী হ'লেহে সাধাৰণতে বেছিকৈ পিঁয়াজ দিওঁ। আৰু কেঁচা জলকীয়াও দি দিলোঁ আৰু আন্দাজ মতে মই নিমখো দি দিলোঁ। এতিয়া কচুৰি মিঠিও দি দিলোঁ। কচুৰি মিঠি দিলে গোন্ধটোও ভাল লাগে আচলতে। আজি মই ধনিয়াৰ সলনি কচুৰি মিঠি দিছোঁ। এতিয়া অকণমান পানী দি পেলাই এনেকৈ মই মিক্স কৰি লৈছোঁ গোটেইখিনি। আৰু আগতীয়াকৈ মই অকণমান পকৰি দুটা এটা বনাই থৈ দিছিলোঁ, আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। সেইকাৰণে মই আৰু দুটামান পকৰি বনায়ো আপোনালোকক দেখুৱাই দিছোঁ, আপোনালোকে জানে যদিও। আপোনালোকৰ লগত মোৰ আচলতে শ্বেয়াৰ কৰি বিৰাটেই ভাল লাগে। এতিয়া মোৰ কমটি তেলতে পকৰি বনোৱা হৈও গৈছে, খালী ফ্লেমটো একদম কমত থ'ব লাগে, একদম মচমচীয়া হয় পকৰিকেইটা খাবলৈ, জানেনে বাৰু? এতিয়া ইলুটি সিলুটি কৰিও দিছোঁ আৰু প্ৰায় পকৰিকেইটা বনোৱা হৈয়ে গৈছে। পকৰি খাই যে বিৰাটেই ভাল লাগে আচলতে। আপোনালোকে পকৰি খাই ভাল পায়নে বাৰু? সকলোৱে চাগে ভাল পায়, নহয়নে বাৰু? আজি ভাতৰ লগত মই পুদিনা পাতো এনেকৈ লৈ লৈছোঁ, ডিম এটাও লৈ লৈছোঁ, চাটনিও লৈ লৈছোঁ, দাইলো লৈ লৈছোঁ, লগতে পকৰি আৰু এয়া মচুন্দৰী পিটিকা। এতিয়া মই ভাত খাবলৈ লৈ লৈছোঁ। ভাতৰ লগত যে চাটনিকণ খাই বিৰাটেই ভাল লাগে। ভাত খোৱাৰ পাছত যে বাচন অলপ ধুবলৈও আছে, আধাখিনি মই বেচিনতো এনেকৈ থৈ দিছোঁ। আবেলি সময়ত মই গাখীৰ চাহকাপ বাকি ল'লোঁ আৰু লগতে সোনপাপড়ি, এনেকুৱা কেক বুলি কয়, সেয়া লৈ লৈছোঁ। চাহ খোৱাৰ পাছত অকণমান মই খোজকাঢ়ি লৈছোঁ। ব্ৰেকফাষ্টতে বনোৱা চেৱৈও আছিলে, এতিয়া ৰাতিৰ আহাৰত খাবলৈ কাৰণে চেৱৈ আৰু ৰুটিও লৈ লৈছোঁ। আজিৰ কাৰণে আহিছোঁ, শুভৰাত্ৰি।